ভাৰতীয় বজাৰত হণ্ডাৰ গাড়ীখন অতিকৈ জনপ্ৰিয় আৰু আটাইৰে প্ৰিয়। আপুনি যদি এটা নতুন জিলিকি থকা হণ্ডা এক্টিভা ক্ৰয় কৰাৰ কথা ভাবি আছে, তেন্তে এই খবৰটো আপোনাৰ বাবে। কাৰণ এতিয়া আপুনি হণ্ডা এক্টিভা 6G স্কুটিখন গঢ়লৈ অতি কম বাজেটত আনিব পাৰিব। আপোনাক জনাই দিওঁ যে ভাৰতীয় বজাৰত বৰ্তমান বহুত জনপ্ৰিয় স্কুটাৰ ভিতৰত হৈ পৰিছে হণ্ডা এক্টিভা 6G। হণ্ডা এক্টিভা 6G প্ৰাৰম্ভিক মূল্য হৈছে 70,599 টকা, যাক আপুনি অনলাইনত ল'লে 81,907 টকা দিব লগা হয়। লক্ষণীয় কথা যে এই জনপ্ৰিয় স্কুটিখনৰ দাম এনেদৰে অধিক হোৱাৰ বাবে আপুনি স্কুটিখন ক্ৰয় কৰিম বুলি ভাবিছিল যদিও আপুনি ক্ৰয় কৰিব পৰা নাছিল, যদিও বা আপুনি যদি এতিয়া বিচাৰে তেন্তে আপুনি ইয়াক অতি সহজ কিস্তিত ক্ৰয় কৰিব পাৰিব। হণ্ডাৰ অফিচিয়েল ৱেবছাইটৰ বিতং তথ্য অনুসৰি অনলাইন ডাউন পে'মেণ্ট আৰু EMIৰ মতে যদি আপুনি এই স্কুটাৰখন ক্ৰয় কৰে, তেন্তে কোম্পানীৰ সৈতে সংলগ্ন হৈ থকা বেংকে এই স্কুটিখনৰ ওপৰত 73,907 টকাৰ ঋণ দিব। সেই ঋণৰ পিছত আপুনি নিম্নতম মাত্ৰ 8,000 টকাৰ ডাউন পে'মেণ্ট পৰিশোধ কৰিব লাগিব আৰু তাৰপিছত আপুনি প্ৰতিমাহে 2,276 টকাৰ মাহিলী EMI পৰিশোধ কৰিলেই হ'ব। বেংকে হণ্ডা এক্টিভা 6G স্কুটিত পূৰণ কৰিব লগা এই ঋণ পৰিশোধ কৰিবলৈ 3 বছৰৰ সময়সীমা নিৰ্ধাৰণ কৰি দিছে আৰু এই ঋণৰ পৰিমাণৰ ওপৰত বেংকে 9.7% হাৰত সুত ৰাখিছে। লক্ষণীয় কথা যে হণ্ডা এক্টিভা 6G স্কুটিখনত 109.51 CC এটা চিলিণ্ডাৰ ইঞ্জিনত আছে, যি 7.79 PC শক্তি আৰু 8.79 NM টপ টৰ্ক উৎপন্ন কৰে। ইয়াৰ দুয়োটা চকাতে কোম্পানীটোৱে ড্ৰাম ব্ৰেক স্থাপন কৰিছে, যাৰ সৈতে এলয় উইল আৰু টিউবলেছ টায়াৰ দিয়া হৈছে। স্কুটাৰৰ মাইলেজ সম্পৰ্কে যদি কওঁ, তেন্তে কোম্পানীটোৱে দাবী কৰে যে এই হণ্ডা এক্টিভা 6G প্ৰতি লিটাৰত 80 কিলোমিটাৰ মাইলেজ দিয়ে আৰু এই মাইলেজ AAR দ্বাৰা প্ৰমাণিত বুলি দাবী কৰে। গতিকে আপুনি যদি বিচাৰে, তেন্তে এই স্কুটিখন 8,000 টকাত আপুনি আনিব পাৰিব আৰু আপোনাৰ সপোন পূৰাব পাৰিব। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আপুনি যদি এনেকুৱা ধৰণৰ টেকনিকেল ভিডিঅ' পৰৱৰ্তী সময়তো যদি চাই থাকিব বিচাৰে, তেন্তে আপুনি আমাৰ এই টেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।